ৰাজ্যত পুনৰ মইনা নায়কৰ দৰে কাণ্ড সংঘটিত হৈছে। কৰ্মৰত অৱস্থাত কলঘৰৰ মেচিনত সোমাল শ্ৰমিকৰ হাত। আজি ফাকুৱাৰ দিনাই সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। কলঘৰত কাম কৰি থকা শম্ভু তাঁতী নামৰ এজন শ্ৰমিকৰ হাত সোমাল কলঘৰৰ মেচিনত, আৰু তাৰ পিছতে এতিয়া চাঞ্চল্য বিৰাজ কৰিছে সমগ্ৰ ৰাজ্যত। লৈ আহিছো সবিশেষ। কলঘৰৰ মেচিনত সোমাল কৰ্মৰত শ্ৰমিক, ৰাজ্যত পুনৰ মইনা নায়কৰ কাণ্ড সংঘটিত হৈছে। ৰাজ্যত পুনৰ এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে, মেচিনে কাটি নিয়া শ্ৰমিকজনৰ এখন হাত। আমাৰ ৰাজ্যত পুনৰ মইনা নায়কৰ দৰে ঘটনা সংঘটিত হৈছে, কাম কৰি থকা এজন শ্ৰমিকৰ হাত সোমাল মেচিনত। মেচিনত সোমাই যোৱা শ্ৰমিকজনৰ নাম শম্ভু তাঁতী ওৰফে ৰঘু বুলি জানিব পৰা গৈছে। শম্ভু তাঁতী ওৰফে ৰঘু এখন হাত এৰুৱাবলগীয়া হ'ল। আজি ফাকুৱাৰ দিনটোতে, ফাকুৱাৰ বন্ধৰ দিনতো কাম কৰাইছিল শ্ৰমিকসকলক, আৰু তাৰেই পৰিণতি দেখিবলৈ পোৱা গ'ল এনেদৰে। প্ৰথমে অসমৰ শ্ৰমিকজনক AMCHত লগে লগে ভৰ্তি কৰোৱা হয়। ৰাজ্যত পুনৰ মইনা নায়কৰ দৰে ঘটনা সংঘটিত হৈছে। সংকটজনক অৱস্থাত চিকিৎসাধীন শ্ৰমিক শম্ভু তাঁতী, শম্ভু তাঁতীক লগে লগে হাস্পতালত ভৰ্তি কৰোৱা হৈছে। তেওঁৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে। কলঘৰৰ মেচিনত সোমাইছে কৰ্মৰত শ্ৰমিক, আৰু শ্ৰমিকজনৰ নাম শম্ভু বুলি জানিব পৰা গৈছে। শম্ভু তাঁতী ওৰফে ৰঘু বুলি জনা গৈছে এই শ্ৰমিকজনৰ নাম। তেওঁৰ এখন হাত সম্পূৰ্ণৰূপে ক্ষতিগ্ৰস্ত হৈছে এই ঘটনাৰ ফলত। চামদাং চাহ বাগিচাত সংঘটিত হৈছে এই দুৰ্ঘটনা। মেচিনে কাটি নিয়ে শ্ৰমিকজনৰ এখন হাত, আৰু ৰাজ্যত এই ধৰণৰ ঘটনা নতুন নহয়। ৰাজ্যত পুনৰ এই ধৰণৰ দুৰ্ঘটনা সংঘটিত হৈছে। মেচিনত সোমাই যোৱা শ্ৰমিকজনৰ নাম শম্ভু তাঁতী ওৰফে ৰঘু বুলি জানিব পৰা গৈছে। আৰু আমি জয়ন্ত মৰাণৰ পৰা সবিশেষ জানিব বিচাৰিম। আমাৰ সাংবাদিক জয়ন্ত মৰাণ অনলাইনত আমাৰ সৈতে সংযুক্ত হৈছে। জয়ন্ত, সবিশেষ জনাওক, বৰ্তমান ৰঘুৰ অৱস্থা কেনেকুৱা? হয়, নিশ্চিতভাৱে তাপু, পুনৰ ৰাজ্যত সংঘটিত হৈছে মইনা নায়কৰ দৰে ঘটনা সংঘটিত হৈছে। ডুমডুমা চামদাং চাহ বাগিচাত সংঘটিত হৈছে এই ঘটনাটো। কলঘৰত কাম কৰি থকা অৱস্থাত শম্ভু তাঁতী ওৰফে ৰঘু নামৰ যিগৰাকী ব্যক্তিৰ যিখন সোঁহাত বাউসীত কাটিছে আৰু অৱশিষ্ট অংশ ৰৈ আছে, আৰু ততাতৈয়াকৈ ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয় প্ৰেৰণ কৰা হৈছে। আৰু এইটো ক্ষণত চামদাং বাগিচাত তেওঁলোকৰ যিসকল শ্ৰমিকসকলৰ মাজত তেওঁলোকৰ উত্তেজনাময় এক পৰিৱেশ সৃষ্টি হৈ আছে, কিয়নো আজি হলি দিনাই, কিন্তু বাগানৰ কৰ্তৃপক্ষই কেনেদৰে আজি তেওঁলোকে কাম কাজবোৰ চলাইছিল তাৰ মাজতো কিন্তু তেওঁলোকে আজি কাম কাজবোৰ চলাইছিল সেই বিষয়টো লৈ কিন্তু তিনিচুকীয়াত এক ব্যাপক চৰ্চা লৈ আহিছে বা ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি হৈ আছে এইটো ক্ষণত। কাৰণ আজি যিহেতু হলি, চৰকাৰী বন্ধৰ পাছতো আজি কেনেধৰণে শ্ৰমিকসকলক কাম লগাইছিল চামদাং কলঘৰ ফেক্টৰীয়ে। জয়ন্ত, এইখিনিতে জানিব বিচাৰিম যে চামদাং চাহ বাগিচা কৰ্তৃপক্ষই এই সন্দৰ্ভত কিবা মন্তব্য কৰিছে নেকি বাৰু? তাৰপিছত যিহেতু আমি ঘটনাটোৰ স্থানলৈ আমি গৈছোঁ, আমি বাইট বিচাৰিছোঁ, আমি তেওঁলোকৰ পৰা আমি কথাবোৰ আমি ল'বৰ কাৰণে বিচাৰিছোঁ, তেওঁলোকে এইটো ক্ষণত আমাক কোনো ধৰণৰ বক্তব্য আমাক আগবঢ়োৱা নাই। আৰু তেওঁলোকে এতিয়া যিকোনো সাংবাদিকৰ আগত তেওঁলোকে আমাক তেওঁলোকৰ মুখ খোলাব বিচৰা নাই, কিয় সেইটো কিন্তু ৰহস্য আৱৰ্তত আছে এইটো ক্ষণ। আৰু আমি বাৰম্বাৰ কৈছোঁ যে আপোনালোকে অকণমান আমাক কথাখিনি কওক বা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বিচৰা নাই। জয়ন্ত, আন এটা প্ৰশ্ন যে যিজন শ্ৰমিক এতিয়া গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত, যিজন শ্ৰমিক বৰ্তমান হাস্পাতালত ভৰ্তি হৈ আছে, সেইজন শ্ৰমিকৰ চিকিৎসাৰ দায়িত্ব এতিয়া কোনে গ্ৰহণ কৰিব? চামদাং চাহ বাগিচাই গ্ৰহণ কৰিব? জয়ন্ত, এইখিনিতে জানিব বিচাৰিম যে যিজন শ্ৰমিক বৰ্তমান গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত, তেওঁৰ এতিয়া চিকিৎসাৰ দায়িত্ব কোনে গ্ৰহণ কৰিব? নিশ্চিতভাৱে, যিহেতু সেইটো এটা ডাঙৰ প্ৰশ্ন, আৰু সেই প্ৰশ্নটোৱে হ'ল এতিয়া এক কোটিটকীয়া প্ৰশ্ন। বাগানৰ কৰ্তৃপক্ষই হওক, চাহ জনগোষ্ঠীৰ আদিবাসী জনগোষ্ঠীৰ লোকসকলৰ মাজত এক প্ৰতিক্ৰিয়া সৃষ্টি হৈ আছে, কিয়নো যিহেতু অসম চিকিৎসা মহাবিদ্যালয়ক তেখেতক প্ৰেৰণ কৰা হৈছে, আৰু এতিয়া বহন হয়তো চৰকাৰে কৰিব নে বাগানৰ কৰ্তৃপক্ষ কৰিব, কিন্তু সেই কথাটো এতিয়ালৈকে স্পষ্ট এতিয়ালৈকে হোৱা নাই, বা বাগানৰ কৰ্তৃপক্ষই কোনো ধৰণে আমাক তেনেধৰণৰ কথাখিনি তেওঁলোকে প্ৰকাশ কৰা নাই। কাৰণ তেওঁলোকে সমগ্ৰ ঘটনাটো তেওঁলোকে কিন্তু অন্য এটা গাপ দিবৰ কাৰণে চেষ্টা কৰিছে বুলি ক'লেও কিন্তু ভুল কোৱা নহ'ব। তাব জয়ন্ত, ধন্যবাদ জনাইছোঁ সবিশেষ জানিবৰ বাবে, পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম। আপুনি সকলোৱে জানো এজন শ্ৰমিকৰ বাবে দুয়োখন হাতৰ গুৰুত্ব কিমান, কিন্তু কলঘৰৰ মেচিনত যেতিয়া এজন শ্ৰমিকৰ এখন হাত সম্পূৰ্ণৰূপে ছিঙি যায়, কলঘৰৰ মেচিনত যেতিয়া এজন শ্ৰমিকে সম্পূৰ্ণৰূপে নিজৰ এখন হাত হেৰুৱাবলগীয়া হয়, তাৰপিছত সেই শ্ৰমিকজনৰ জীৱনলৈ কেনেধৰণৰ হতাশা নিৰাশা নামি আহে, সেয়া নিশ্চিতভাৱে আপোনালোক সকলোৱে ভালদৰে উপলব্ধি কৰিব পাৰে। ৰাজ্যত পুনৰ মইনা নায়কৰ দৰে ঘটনা সংঘটিত হৈছে। মেচিনত সোমাই যোৱা শ্ৰমিকজনৰ নাম শম্ভু তাঁতী ওৰফে ৰঘু বুলি জানিব পৰা গৈছে। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত শ্ৰমিকজনক বৰ্তমান AMCHত ভৰ্তি কৰোৱা হৈছে।